হেল্ল' ফ্ৰেণ্ডছ, এই মুহূৰ্তত আপোনালোকলৈ এটা অতি ভাল খবৰ আছে। ডি এইচ এছ গ্ৰেড থ্ৰীৰ ৰিজাল্ট পুনৰ মুকলি হ'ব। প্ৰথমে গ্ৰেড থ্ৰী, তাৰপিছত গ্ৰেড ফ'ৰ। প্ৰথমে যিবিলাক ৰিজাল্ট আহিছিলে সেইবিলাক ৰিজাল্ট কি আছিলে, এতিয়া ডি এইচ এছ ছেকেণ্ড লিষ্ট আহিব নেকি, এনেকুৱা ধৰণৰ প্ৰশ্ন বিভিন্নজনে মোক সুধি থাকে। এই সকলোখিনি ডিটেইলছত মই আপোনালোকক জনাম। আনহাতে যদি আপোনালোকে আমাৰ চেনেলত প্ৰথমে আহিছে, এতিয়ালৈ আমাৰ চেনেলটি ছাবস্ক্ৰাইব কৰা নাই, প্ৰতিটো সৰু ডাঙৰ আপডেট দায়িত্ব সহকাৰে পাই থাকিবলৈ চেনেলটি ছাবস্ক্ৰাইব কৰি লওক এই মুহূৰ্ততে। তো ফ্ৰেণ্ডছসকল, আজি মুখ্যমন্ত্ৰীয়ে সংবাদ মাধ্যমৰ আগত জনায় যে AFRBM এক্ট 2005ৰ বাবে কেতিয়াও কোনো ডিপাৰ্টমেণ্টে অসমত ৱেইটিং লিষ্টৰ ব্যৱস্থা কৰিব নোৱাৰে। কিন্তু তেওঁ এইটো নজনায় যে ছেকেণ্ড লিষ্টৰ ব্যৱস্থা কৰিব নোৱাৰে। তেওঁ কেৱল জনায় যে ৱেইটিং লিষ্টৰহে ব্যৱস্থা কৰিব নোৱাৰে। গতিকে যিসকল ডি এইচ এছৰ থাৰ্ড গ্ৰেড ফ'ৰ্থ গ্ৰেডৰ কেণ্ডিডেট আছে, আপোনালোকে ছেকেণ্ড লিষ্টৰ বাবে আশা কৰিব পাৰে। অত্যন্ত অভাৰলেপিং হ'লে হয়তো ছেকেণ্ড লিষ্ট মুকলিও হ'ব পাৰে এক্সামৰ। তাৰ বাবে আমি হাত সাৱটি বহি থাকিলেও নহ'ব। মই টুইটাৰৰ লিংকছ ডেছক্ৰিপশ্যনত দি ৰাখিছোঁ আপোনালোকক টুইটটো ৰিটুইট কৰিবগৈ। মই যিহেতু মুখ্যমন্ত্ৰীক টুইট কৰি ৰাখিছিলোঁ ছেকেণ্ড লিষ্টৰ বাবে। আৰু ফ্ৰেণ্ডছসকল, প্ৰথমে অহা ৰিজাল্টবিলাক আছিলে লিখিত এক্সামৰ, আৰু বৰ্তমান সময়ত যিবিলাক ৰিজাল্ট আহিব এই ৰিজাল্টবিলাক হ'ল ফাইনেল ৰিজাল্ট। অৰ্থাৎ 10 তাৰিখে ফ্ৰেণ্ডছসকল ডি এইচ এছৰ থাৰ্ড গ্ৰেডৰ ফাইনেল ৰিজাল্ট আহিব সকলো পদৰ, নন টেকনিকেল যিখিনি পোষ্ট আছিলে। আৰু মুখ্যমন্ত্ৰী মহোদয়ে জনায় যে 3-4 দিন পিছত আকৌ ফ'ৰ্থ গ্ৰেডৰ ফাইনেল ৰিজাল্ট আহিব বুলি। তো 13-14 তাৰিখত ফাইনেল ৰিজাল্ট আহিব, যিহেতু এতিয়া নিযুক্তিপত্ৰ বিতৰণ অনুষ্ঠানো 26 তাৰিখলৈ পিছুৱাই দিয়া হৈছে। গতিকে লাহে লাহে গোটেই স্বাস্থ্য বিভাগৰ নিযুক্তি প্ৰক্ৰিয়াটো চলাই থাকিব তেওঁলোকে। এনেদৰে প্ৰতিটো আপডেট দায়িত্ব সহকাৰে পাই থাকিবলৈ চেনেলটি ছাবস্ক্ৰাইব কৰি থৈ দিব ফ্ৰেণ্ডছসকল। আনহাতে ডি এম ইৰ এক্সামো জুন জুলাইত হ'ব, 4খন মেডিকেল কলেজৰ 2008টা পদৰ। গতিকে ইংলিছ মিডিয়ামত PDF বাই কৰিব বিচৰাসকলে এই PDFখিনি বাই কৰিব পাৰিব। কাৰণ এই PDFখিনিৰ পৰা ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট বা ডি এইচ এছৰ এক্সামতো যথেষ্টখিনি দাবী কৰিছে যিসকলে বৰ্তমান সময়ত চাকৰি পাইছে, যে 60%তকৈ অধিক কমন পৰিছিলে বুলি। আনহাতে অসমীয়া মাধ্যমতো উপলব্ধ আছে অসম জিকে। অসমীয়া মাধ্যমৰ সকলো PDFে চন 2000ৰ পৰা 2021 চনলৈ বিভিন্ন এক্সামত ৰিপিট হৈ থকা প্ৰশ্ন উত্তৰ পুৰণি প্ৰশ্ন কাকত সংগ্ৰহ কৰি প্ৰস্তুত কৰা। বিজ্ঞান এণ্ড ৰিজনিং আছে অনলি 65 টকাত। ইম্পৰ্টেণ্ট, বেছি ইম্পৰ্টেণ্ট PDF আছে ইণ্ডিয়ান জিকে অনলি 101 টকা। তাৰপিছতে ছ'চিয়েল ছায়েন্সৰ এটা ভাগ ইণ্ডিয়ান পলিটি অনলি 105 টকা। কাৰেণ্ট এফেয়াৰ্ছ আছে ইম্পৰ্টেণ্ট অনলি 49 ৰুপিজ। তো এই আটাইখিনি PDF ল'বলৈ আপোনালোকে ডেছক্ৰিপশ্যনত মোৰ হোৱাটছআপ নাম্বাৰটো পাব, 8473859389। এই হোৱাটছআপ নাম্বাৰতে GPF, ফোনপে, পে'টিএম আছে। পে' কৰি স্ক্ৰীনশ্বট দি আপোনালোকে হোৱাটছআপতে এই মূল্যৱান PDFসমূহ লৈ ল'ব, লৈ অধ্যয়ন কৰিব, নিশ্চয় সফল হ'ব। ধন্যবাদ। জয় অসম, জয় হিন্দ।